সদৌ অসমীয়া অসমীয়া পৰিষদৰ আহ্বান মিয়া জনগোষ্ঠীক লৈ বিভ্ৰান্তিৰ সৃষ্টি নকৰিব। এ আই ডি এফৰ বিধায়ক আমিনুল ইছলামক ধিক্কাৰ, অসমৰ আন খিলঞ্জীয়া জনগোষ্ঠীৰ বিৰুদ্ধে মন্তব্য নিদিব। এ আই ডি এফক উৎখাত কৰক, সকলোৱে বৃহত্তৰ অসমীয়া জাতিক শক্তিশালী কৰক, এই আহ্বান মিয়া পৰিষদৰ সভাপতি এম জি হাজৰিকাৰ। এ আই ডি এফৰ বিধায়ক আমিনুল ইছলামে মিয়াসকল খিলঞ্জীয়া নহ'লে আহোম খিলঞ্জীয়া নহয় এই ধৰণৰ যি বক্তব্য ৰাখিলে, তাৰপিছত এইটো গোটেই অসমৰ মানুহে জানিলে, ধিক্কাৰ দিলে আৰু শেহতীয়াকৈ তেওঁ ক্ষমা খুজিছে। ক্ষমা খোজাটো বেয়া কথা নহয়, ক্ষমা, সেইকাৰণে আমি আৰু সেই দিশত একো নকওঁ। কিন্তু আমাৰ অসম মিয়া অসমীয়া পৰিষদৰ ইয়াতে প্ৰশ্ন এটা আহিছে, এইটো যে এই আমিনুল ইছলাম, এ আই ডি এফ এনেকুৱা মুছলিম লিডাৰসকলে মিয়া শব্দটো কোনোদিন ব্যৱহাৰ তেওঁলোকে কৰা আমি দেখা নাই। তেওঁলোকে হয় সংখ্যালঘু নহ'লে মুছলমান, আৰু তেওঁলোকে যিহেতুকে মিয়া শব্দটো ব্যৱহাৰ কৰাই নাই কোনোদিন, সিদিনা ঘপকৈ মিয়া শব্দটো ক'লে, আৰু ক'লে যদি ক'লে আকৌ মিয়াৰ খিলঞ্জীয়াটো অন্য জাতি জনগোষ্ঠীৰ কিবা খিলঞ্জীয়াৰ এই মাপ কাঠি বনাই ল'লে, এই কথাটো তাৰমানে আমি উদ্বিগ্ন হৈছোঁ। যদি তোমালোকে কিবা বিষয়টো ভালকৈ নাজানা, সেই কথাটো ক'ব নালাগে। আৰু মিয়াৰ বিষয়ে যদি ক'ব লাগে, তেতিয়াহ'লে মিয়া পৰিষদৰ বহুত লিডাৰেচাৰ ওলাইছে, বা আমাৰ কৰ্মী লিডাৰসকলৰ আশ্ৰয় লৈ, সহায় লৈ, জানি বুজি লৈ, বা মিয়াৰ বিষয়ে যি ইতিহাস ঐতিহ্য আছে সেইটো জানি লৈ কথা ক'ব লাগে। এইটো আমি আমাৰ ইয়াতে মানে এই ক্ষোভৰ কাৰণটো এইটো যে এনেকৈ এটা জনগোষ্ঠীৰ মনত আঘাত দি মিয়াসকলৰ লগত অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া যি সু সম্পৰ্ক, এতিয়া পৰস্পৰ জনগোষ্ঠী চবেই মানে পাকঘৰলৈকে যোৱা মানুহ হৈ পৰিছে, ইমানেই আত্মীয়তা, এনে অৱস্থাত এটা আহোম জনগোষ্ঠীৰ মনত আঘাত দি আচলতে কি কৰিব বিচাৰিছিল, তাৰমানে কোনোবাই তেওঁৰ বিৰুদ্ধে কওক, তেতিয়া তেওঁ ক'ব যে আমি হিন্দুসকলে মোৰ বিৰুদ্ধে কৰিছে আৰু মুছলিমৰ ছাপৰ্টটো ল'ব, আৰু সেইটো কৰিবলৈ যাওঁতে যাতে হিন্দুসকলেও মানে মেৰু বিভাজনেৰে বিপৰীত দিশত থাকে আৰু এনেকৈ যাতে বিজেপিৰ ফায়দা হয়, এই কামটো আচলতে কৰিব বিচাৰিছে। এইটো আমি ইয়াৰ আগতেও আমি শেহতীয়াকৈ আমাৰ ক্ষোভটো এইটোৱেই যে এ আই ডি এফ দলটো এটা বিভ্ৰান্তি সৃষ্টি কৰা, মানে জাতীয় স্বাৰ্থৰ পৰিপন্থী, গতিকে এই দলটোক মানে মিয়াসকলে যিমান সোনকালে উৎখাত কৰিব পাৰিব সিমান সোনকালে অসমৰ পৰা বিজেপি মানে বিদায় দিয়াৰ পৰিৱেশ অসমত সৃষ্টি হ'ব, আৰু সংখ্যালঘু শব্দটো উৎখাত কৰি নিজকে খিলঞ্জীয়া মিয়া হিচাপে প্ৰতিষ্ঠা কৰিব লাগে, মিয়াসকল আগবাঢ়ি আহিব লাগে, আৰু মিয়াসকল খিলঞ্জীয়া কাৰণে কোনো জনগোষ্ঠী খিলঞ্জীয়া নহয়, এই ধৰণৰ কথাবিলাক যাতে ভুলতো ক'তো আমাৰ সমাজত যাতে উচ্চাৰিত নহয়, তাৰ কাৰণে আমি সংশ্লিষ্ট এই জাতীয় নেতা